তো হেল্লো বন্ধুসকল, আকৌ আজি আহি গ'লোঁ মই টুলটুল আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ। তো আজি বিশেষ কাৰণটো হ'ল, আজি ৰাতিকে, আজি হ'ল তোমাৰ 28 তাৰিখ, আজি ৰাতি 10টা বজাৰ পৰা টুৰ্ণামেণ্টখন ষ্টাৰ্ট হ'ব। আৰু আজি কোনকেইটা টীম মেচ আছে, তো সেই ভিডিঅ'টো লৈ আহিলোঁ। চ' আজি চাব লাগিব যে কোনকেইটা টীমৰ মানে আজি মেচ আছে। তাৰ আগতে বলক ভিডিঅ'টো ইন্ট্ৰটো লগাই লওঁ, তাৰপিছত চাম আজি কাৰ কাৰ মেচ আছে। তো আজি ৰাতি বহুতে ধামাকাদাৰ মেচ হ'বলৈ গৈ আছে, গম পাইছে আজি কাৰ কাৰ মেচ হ'ব। আজি প্ৰথমখন মেচ হ'ব, তো চাই লওক 10টা বজাত যোনখন মেচ আৰম্ভ হ'ব কাৰ কাৰ হ'ব, একবাৰ চাই লওক স্ক্ৰীণত। 1076 ভাৰ্চেছ টীম ডি, এই দুইটা বহুতেই খাতাৰনাক টীম হয়। তো হয়, আপোনালোকে ঠিকে দেখিছে, 1076 ভাৰ্চেছ টীম ডি আজি 10টা বজাত হ'ব। তাৰপৰা আমাৰ নেক্সটখন আছে, নেক্সটখনো বহুত খাতাৰনাক মেচ আছে। তো নেক্সটখন আছে কাৰ কাৰ চাই লওক। GPS Gamers ভাৰ্চেছ AZZ Red FM, তো হয় বন্ধুসকল, 10:30 বজাত আছে তোমাৰ AZZ Red FM ভাৰ্চেছ GPS Gamers, এই দুখন মেচ আজি বহুতে ভয়ানক হ'বলৈ গৈ আছে। তো কোনেও যদি মিছ নকৰি টুৰ্ণামেণ্টখন চবেই চাবলৈ আহে 10টা বজাত, ৰাতি 10টা বজাত, আজি 28 তাৰিখ। তো কোনেও যাতে মিছ নকৰে, চবে আহি যাবা। আৰু বহুতো টীম আছে এনেকুৱাকৈ, তো কাইলৈ ৰাতিপুৱা এটা ভিডিঅ' পাবা কাইলৈ মেচখন কাৰ কাৰ থাকিব, তো যাতে কোনেও এদিনো ভিডিঅ' মিছ নকৰাকৈ চাই যায়, যাতে আপোনালোকে গম পায় আমাৰ মেচ, তোমালোকৰ মেচখন কেতিয়া আছে। তো ডেইলি এনেকুৱাকৈ এটা এটা ভিডিঅ' আহিব, আৰু সেই ভিডিঅ'টোতে প্ৰতিদিনাই সোমবাৰৰ পৰা শুকুৰবাৰলৈকে দুখন মেচ থাকিব। তো আপোনাৰো থাকিব পাৰে, সেইটো কাৰণে ভিডিঅ'বিলাক মিছ নকৰিব। তো বলক আজি ৰাতি গৈ টুৰ্ণামেণ্টখনত চবকে লগ পাম। তো বাই বাই, জয় আই অসম।